বহুত হাজাৰ ষ্টুডেণ্ট শিক্ষা দিছোঁ। মই ল'ৰা ছোৱালীক জ্ঞান দিব নোৱাৰিলোঁ, মোৰ সেইটোৱে হৈছে উইকনেছ, এতিয়া উপায়তো নাই। আৰু বহুত লোকৰ যদি মৃত্যু আছে ল'ৰাৰ হাতত, মৃত্যুৱে হ'ব। পুত্ৰৰ অত্যাচাৰৰ কথা কৈ কৈ চকু পানী টোকা আশীৰ ঊৰ্ধৰ এই ব্যক্তিজনৰ নাম ডক্টৰ নন্দেশ্বৰ ৰাজমেধি। গুৱাহাটী সন্দিকৈ কলেজৰ প্ৰাক্তন অধ্যাপক ডক্টৰ নন্দেশ্বৰ ৰাজমেধি এলাহাবাদ আৰু মাদ্ৰাজ বিশ্ববিদ্যালয়ৰ পৰা দুবাৰকৈ হিন্দীত স্নাতকোত্তৰ ডিগ্ৰী লৈছে ডক্টৰ ৰাজমেধিয়ে। অগাধ সম্পত্তিৰো গৰাকী তেওঁ, কিন্তু আজি ৰেল লাইন ফুটপাথত আশ্ৰয় লৈ ভাগৰি পৰাৰ পিছত আলহী হৈছেহি নলবাৰীৰ শান্তি নিবাস অনাথ আশ্ৰমৰ। দুজন পুত্ৰ আৰু তিনিগৰাকী কন্যাৰ পিতৃ ডক্টৰ নন্দেশ্বৰ ৰাজমেধি, কিন্তু সৰু পুত্ৰ নকুল ৰাজমেধিৰ অত্যাচাৰ সহিব নোৱাৰি আজি বৃদ্ধাশ্ৰমত আশ্ৰয় ল'বলৈ বাধ্য হৈছে এইজন প্ৰাক্তন অধ্যাপকে। এই সৰু ল'ৰাটো অলপ উদণ্ড নকুল ৰাজমেধি, এনে মানুহে চুনাও দি মাতে, ইয়ে চব লৈ যায়। সৰুটো লাখ টকা লৈ যায়, টকাও লৈ যায়, টকা খুজিব নিদিলে মানে দিলে পাৰি। এই মদ পানী খাই আহি মোক অত্যাচাৰ কৰে, মাকো অত্যাচাৰ কৰে। সুদীৰ্ঘ 32 বছৰ গুৱাহাটীৰ সন্দিকৈ কলেজত অধ্যাপনা কৰাৰ পিছত 2002 চনত চাকৰি জীৱনৰ পৰা অৱসৰ লৈছিল অধ্যাপকগৰাকীয়ে। অৱসৰৰ পিছত বৰপুত্ৰক হাৰমতীত নিজৰ ধনেৰে এখন বাগান খুলি দিলে, কিন্তু অৱসৰৰ পিছত পিতৃৰ ওপৰত অত্যাচাৰ আৰম্ভ কৰিলে সৰু পুত্ৰই। অসুস্থ পিতৃৰ স্বাস্থ্যৰ যতন লোৱাটো দূৰৰে কথা, ধন বিচাৰি প্ৰতিদিনে পিতৃৰ লগতে মাতৃকো অত্যাচাৰ চলাইছিল সৰু পুত্ৰই। নিৰ্যাতন সহিব নোৱাৰি কেইবাবাৰো ৰেলৰ আগত পৰি আত্মহননৰো চেষ্টা চলাইছিল এইজন শিক্ষাবিদে। বাকী একো নকৰে, কিন্তু ই মাৰে, কোনে মাৰে? এই সৰু ল'ৰাটোৱে মানধাৰ কৰে, চেণ্ডেলটো কোবে, মোক কৰে, তমুক কৰে, পত্নীকো মাৰে ল'ৰাই, পত্নী কি ক'ব, মোৰ লগত পত্নী আহিব খোজে, কিন্তু মই আনা নাই, অত্যাচাৰ থাকিব নোৱাৰি, পুলিচেও একো কাম নকৰে, কৈ মই ৰেলৰ আগত পৰি মৰিবৰ কাৰণে বহুতবাৰ চেষ্টা কৰিছিলোঁ, কিন্তু মৰিব নোৱাৰোঁ, ছুইচাইড নহয়। পুত্ৰ কন্যাই অৱহেলা কৰা এইজন অধ্যাপকৰ মুখত এতিয়া কেৱল এটাই কথা, হাজাৰ হাজাৰ ছাত্ৰীক শিক্ষা দিলোঁ কিন্তু নিজৰ সন্তানক দিব নোৱাৰিলোঁ, আৰু সেয়াই তেওঁৰ দুৰ্বলতা। বহুত হাজাৰ ষ্টুডেণ্ট ছোৱালীক মই হেৰি কৰিছোঁ, শিক্ষা দিছোঁ, কিন্তু মোৰ ঘৰত একো নাই। মই ল'ৰা ছোৱালীক জ্ঞান দিব নোৱাৰিলোঁ, মোৰ সেইটোৱে হৈছে উইকনেছ। পাঁচটিকৈ সন্তান থাকিও অগাধ সম্পত্তিৰ গৰাকী হৈও ঘৰৰ পৰা ওলাই আহিবলৈ বাধ্য হ'ল এইজন দুৰ্ভগীয়া পিতৃ। কেইবাদিনো ধৰি বজালীৰ উদয়পুৰৰ ৰেলৰ আলি অথবা ফুটপাথত আশ্ৰয় লোৱাৰ পিছত নলবাৰী শান্তি নিবাস আশ্ৰম কৰ্তৃপক্ষই তেওঁক উদ্ধাৰ কৰি এতিয়া আশ্ৰয়ৰ ব্যৱস্থা কৰিছে শান্তি নিবাসত। তেখেতে ৰেল আলিত আত্মহত্যাৰ দৰে এনেধৰণৰ চিন্তা চৰ্চা কৰিছিল, আৰু কোনো এজন বন্ধুৰ খবৰৰ ভিত্তিত আমি উদ্ধাৰৰ ব্যৱস্থা কৰিলোঁ। আমাৰ ইয়াত শান্তি নিবাস বৃদ্ধাশ্ৰম বা শান্তি নিবাস অনাথ আশ্ৰমত আশ্ৰয়ৰ ব্যৱস্থা কৰিছোঁ। শান্তি নিবাসৰ পৰা মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কাটৰ অনুৰোধ ডক্টৰ নন্দেশ্বৰ ৰাজমেধিৰ, মোক ল'ৰাৰ হাতৰ পৰা ৰক্ষা কৰক। অশান্তি, তাৰ কাৰণে ল'ৰাই বৰ দায়ী, গতিকে আপুনি যদি ইচ্ছা কৰে মোক এই ল'ৰাৰ হাতৰ পৰা ৰক্ষা কৰিব পাৰে। পুত্ৰ কন্যা থাকিও জীৱনৰ এই বিয়লি বেলাত আজি গৃহহীন এইজন প্ৰাক্তন অধ্যাপক, আজি তেওঁ অকলশৰীয়া দিশহাৰা, যাৰ বাবে আজি তেওঁৰ আশ্ৰয়স্থল হৈ পৰিছে এই বৃদ্ধাশ্ৰম। কেমেৰা পাৰ্চন কৃষ্ণৰ সৈতে নলবাৰীৰ পৰা ব্ৰজেন তালুকদাৰ, নিউজ লাইভ।